Hello everyone, welcome back to my channel. GK series আন এটা ভিডিও লৈ আহিছো আজি। আপোনালোকে আশা কৰো ভিডিওটো ভাল পাব আৰু লাভান্বিত হ'ব। সো বলক ভিডিওটো আৰম্ভ কৰো। প্ৰথম কোৱেশ্চন, what was the real name of Swami Vivekanand? Swami Vivekanand মানে যেটো ৰিয়েল নেম আছিল হেতু কি আছিল? হেতু আছিল নৰেন্দ্ৰ নাথ। 2 নম্বৰ কোৱেশ্চন, what is the modern name of Champa? এখন দেশৰ আগৰ নামটো চম্পা আছিল, বৰ্তমান নামটো হ'ল ভিয়েটনাম। মনত ৰাখিব আটাইখিনি মানে ৰিপিট হৈ থকা কোৱেশ্চন দিছো মই ইয়াতে, কোনো মানে এক্সট্ৰাকে দিয়া নাই, এক্সামত নাহা কোৱেশ্চন দিয়া নাই আৰু আটাইখিনি কোৱেশ্চন ৰিপিট হৈ আছে এক্সাম বিলাকত। সো তাৰ পৰা দি দিছো, আপোনালোকে নোট ডাউন কৰি ৰাখিব যদি কিবা নজনা যে যদি পায় ইয়াত মানে। সো 3 নম্বৰ কোৱেশ্চন, which is the oldest stock exchange of India? সকলোতকৈ পুৰণি আমাৰ ভাৰতৰ সকলোতকৈ পুৰণি ষ্টক এক্সচেঞ্জ কোনটো? হেতু হ'ল বম্বে ষ্টক এক্সচেঞ্জ। 4 নম্বৰ কোৱেশ্চন, which is the largest tributary of Brahmaputra? ব্ৰহ্মপুত্ৰৰ সকলোতকৈ ডাঙৰ উপনৈ কোনটো? হেতু হ'ল সোৱণশিৰি। 5 নম্বৰ কোৱেশ্চন, which Assamese poet is also known as কবিৰাজ? কবিৰাজ বুলি কাক জনা যায়? আমাৰ অসমৰ কবি যাৰ মানে আন এটা নাম কবিৰাজ, হেতু হ'ল মাধৱ কন্দলী। 6 নম্বৰ কোৱেশ্চন, who was the first deputy prime minister of India? আমাৰ ইণ্ডিয়াৰ সকলোতকৈ প্ৰথম ডেপুটি প্ৰাইম মিনিষ্টাৰ কোন আছিল মানে কোন হৈছিল? তেখেত আছিল চৰ্দাৰ বল্লভভাই পাটেল। 7 নম্বৰ কোৱেশ্চন, who was the first Indian woman on postage stamp? আমাৰ মানে যিবিলাক পোষ্টেলৰ ষ্টাম্প থাকে ন, আপোনালোকে দেখিছে চাগে কিছুমান মানুহৰ ছবি দেখা পায় পোষ্টেলৰ যিবিলাক টিকট থাকে। সো প্ৰথম আমাৰ ইণ্ডিয়াৰ মহিলা আছিল তেখেত মীৰাবাই, তেখেতৰ প্ৰথম পোষ্টেল ষ্টাম্প আহিছিল মহিলাৰ ভিতৰত আৰু। 8 নম্বৰ কোৱেশ্চন, কাইট ফেষ্টিভেল অফ আৰ্ট ইজ সেলিব্ৰেটেড এভৰি ইয়াৰ অন হুইচ ষ্টেট? এইটো এটা ফেষ্টিভেল হয়, কাইট ফেষ্টিভেল, এইটো আমাৰ ইণ্ডিয়াৰ গুজৰাটত পালন কৰে। 9 নম্বৰ কোৱেশ্চন, who wrote the book India Divided? India Divided নামৰ যোনখন কিতাপ কোনে লিখিছিল? এইখন লিখিছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। 10 নম্বৰ কোৱেশ্চন, where was the Muslim League founded? মুছলিম লীগ ক'ত গঠন হৈছিল মানে কোনখন মানে কি জায়গাত গঠন হৈছিল? হেতু আছিল ঢাকা, বাংলাদেশ। 11 নম্বৰ কোৱেশ্চন, when was the NATO established and where? NATO বৰ্তমান বহুত চৰ্চাত থকা এটা নাম, আপোনালোকে চাগে গম পাইছে ইউক্ৰেইন আৰু আপোনাৰ ৰাছিয়াৰ যি যুদ্ধ হৈছে তাতে নাটো এটা বিশেষ ভূমিকা পালন কৰি আছে। সো এইটো সংস্থা মানে গঠন হৈছিল 4 এপ্ৰিল 1949 আৰু হেডকোৱাৰ্টাৰ আছে ব্ৰাজিলছত, বেলজিয়ামৰ। 12 নম্বৰ কোৱেশ্চন, who rebuilt the হয়গ্ৰীৱ মাধৱ টেম্পল? হয়গ্ৰীৱ মাধৱ যিটো মন্দিৰ হেতু পুনৰ কোনে গঠন কৰিছিল আৰু বনাইছিল? তেখেত আছিল ৰঘুদেৱ নাৰায়ণ। 13 নম্বৰ কোৱেশ্চন, যোৰহাট সাৰ্বজনিক সভা was formed by whom? মানে যোৰহাট সাৰ্বজনিক যিখন সভা সেইখন কোনে ফৰ্ম কৰিছিল, সেইখন কোনে গঠন স্থাপন কৰিছিল? সেইখন সেই ব্যক্তিজনৰ নাম আছিল জগন্নাথ বৰুৱা। 14 নম্বৰ কোৱেশ্চন, মায়ামৰা সত্ৰ was founded by whom? তেখেত আছিল শ্ৰী শ্ৰী অনিৰুদ্ধ দেৱ। 15 নম্বৰ কোৱেশ্চন, বেটি বচাও বেটি পঢ়াও স্কিম was launched in? বেটি বচাও বেটি পঢ়াও এটা স্কিম হয় আৰু বিজেপি চৰকাৰৰ দ্বাৰা এই স্কিমটো আনা হৈছিল। এইটো কেতিয়া প্ৰথম লাঞ্চ কৰা হৈছিল সেইটো দিছে, এইটো লাঞ্চ কৰা হৈছিল 22 জানুৱাৰী 2015। 16 নম্বৰ কোৱেশ্চন, which is the oldest IIT in India? ইণ্ডিয়াৰ সকলোতকৈ পুৰণি IIT কোনখন? সেইখন হ'ল IIT খড়গপুৰ। 17 নম্বৰ কোৱেশ্চন, নীতি আয়োগ was established in which year? নীতি আয়োগ কেতিয়া গঠন হৈছিল মানে কিমান চনত কিমান তাৰিখে গঠন হৈছিল? 1 জানুৱাৰী 2015। 18 নম্বৰ কোৱেশ্চন, the largest number of cotton textile mills is in? মানে আমাৰ ইণ্ডিয়াৰ সকলোতকৈ বেছি কটনৰ মিল থকা জেগাখন মানে ষ্টেটখনৰ নাম কি? সেইখন হ'ল মহাৰাষ্ট্ৰ, ইয়াতে সকলোতকৈ বেছি কটন টেক্সটাইলৰ মিল আছে। 19 নম্বৰ কোৱেশ্চন, what is the name of the autobiography of Nelson Mandela? নেলছন মেণ্ডেলাৰ অটোবায়োগ্ৰাফিখনৰ নাম কি? সেইখনৰ নাম হ'ল দ্য লং ৱাক টু ফ্ৰীডম। দ্য লং ৱাক টু ফ্ৰীডম। 20 নম্বৰ কোৱেশ্চন, হোৱাট ইজ দ্য কেপিটেল অফ নিউজিলেণ্ড? নিউজিলেণ্ডৰ কেপিটেলখনৰ নাম কি? নিউজিলেণ্ডৰ কেপিটেলৰ নাম হ'ল ৱেলিংটন। আজি আমি এই 20টা ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকৰ লগত আলোচনা কৰিলোঁ। আশা কৰোঁ ভাল পাব ভিডিঅ'টো আৰু উপকৃত হ'ব। আহিব লগা এক্সামত এইবিলাক যাতে দেখা পায় মই তাক উদ্দেশ্য কৰি এই ইম্পৰ্টেণ্ট MCQ খিনি ইয়াতে দিছোঁ। সো নোট ডাউন কৰি ৰাখিব, কিবা যদি নজনা ইয়াতে পায়
আজিলৈ ইমানে আৰু জিকে চিৰিজৰ মই ভিডিঅ'বিলাক পাৰিলে ডেইলি দিব ট্ৰাই কৰিম জিকে যিটো চিৰিজ চলি আছে আমাৰ চ' আপোনালোকে টাচত থাকিব আজিলৈ ইমানে থেংক ইউ